এতিয়া কোনো ধৰণৰ কথা আনুষ্ঠানিক ৰাজহুৱাকে কোৱাৰ এতিয়া সময় অহা নাই। কিন্তু এটা কথা ক'ব খোজোঁ যে অসমৰ ৰাজনীতিত বহু ধুমুহা, বহু চুনামি হ'বলৈ এতিয়াও বাকী। আপোনালোকে অপেক্ষা কৰক, অসমত ৰাজনীতি, অসমৰ ৰাজনীতিত ভয়াবহ চুনামি কিছুদিনৰ ভিতৰত হ'ব। এতিয়া কোনো ধৰণৰ কথা আনুষ্ঠানিক ৰাজহুৱাকে কোৱাৰ এতিয়া সময় অহা নাই। কিন্তু এটা কথা ক'ব খোজোঁ যে অসমৰ ৰাজনীতিত বহু ধুমুহা, বহু চুনামি হ'বলৈ এতিয়াও বাকী। আপোনালোকে অপেক্ষা কৰক, অসমত ৰাজনীতি, অসমৰ ৰাজনীতিত ভয়াবহ চুনামি কিছুদিনৰ ভিতৰত হ'ব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।